বন্ধু বান্ধৱীসকল, জন্মাষ্টমী হ'ল ভগৱান শ্ৰীকৃষ্ণৰ জন্মতিথি। এইদিনাখনে ভগৱান শ্ৰীকৃষ্ণৰ জন্ম হৈছিল। এই জন্মাষ্টমী দিনটোত আমি কিছুমান নীতি নিয়ম মানি চলাটো অত্যন্ত প্ৰয়োজন তথা আমাৰ বাবে বিশেষ সৌভাগ্য দিন এইটো। জন্মাষ্টমীত যদি আপুনি ঘৰলৈ নতুন ভগৱান শ্ৰীকৃষ্ণৰ মূৰ্তি আনে জন্মাষ্টমী পালনৰ বাবে, তেন্তে ঘৰত থকা পুৰণি মূৰ্তিভাগকো পূজা অৰ্চনা আগবঢ়াব। কেৱল নতুন ভাগকে পূজা অৰ্চনা কৰি পুৰণা ভাগ আঁতৰাই নাৰাখিব, এনে কৰিলে অথন্তৰ হ'ব। অন্যথা পুৰণি কৃষ্ণৰ মূৰ্তিভাগ আপুনি কোনো পবিত্ৰ ঠাই, আহঁত গছৰ তলত বা নামঘৰ বা মন্দিৰত দানো কৰিব পাৰে, কিন্তু নতুনকৈ আনি পুৰণি মূৰ্তিভাগক আঁতৰাই পূজা অৰ্চনা নকৰিব। দ্বিতীয়তে, জন্মাষ্টমীত প্ৰভু শ্ৰীকৃষ্ণক যি প্ৰসাদ বা ভোগ আগবঢ়ায়, সেই ভোগত বা প্ৰসাদত তুলসী দিবলৈ একেবাৰে নাপাহৰিব। তুলসী পাতৰ অবিহনে শ্ৰীকৃষ্ণৰ কোনো পূজাই সাফল্য নহয়। গতিকে শ্ৰীকৃষ্ণৰ যিকোনো পূজাত তুলসী পাত অৰ্পণ কৰিবই। জন্মাষ্টমীৰ দিনা ব্ৰত থকা অত্যন্ত ভাল। যদি আপুনি ব্ৰত ৰাখিব নোৱাৰে, তেন্তে নিৰামিষ আহাৰ গ্ৰহণ কৰক। এনে কৰিলে শ্ৰীকৃষ্ণৰ কৃপা সদায় আপোনাৰ লগত থাকিব। শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ দিনা ঘৰখন কেতিয়াও অপৰিষ্কাৰ কৰি নাৰাখিব। ঘৰখন চাফ চিকুণ কৰি এনেদৰে ৰাখিব যে আপোনাৰ ঘৰলৈ যেন কোনোবা আলহীহে আহিব। দেৱালীত যেনেদৰে জাক জমকতাৰ আয়োজন কৰা হয়, জন্মাষ্টমীটো ঠিক তেনেদৰে ঘৰখন সজাই পৰাই তুলিব লাগে। এনে কৰিলে শ্ৰীকৃষ্ণ সন্তুষ্ট হয়।